Hello everyone, welcome back to the vlog. Aka koru hokolue bhale ase aro muktu dekha paise bisonat. So kotha tu hol mur obostha ekdom bhal no hoy aro bohote mu khudi asile je ba apunar ki hol moi facebook ot story eta disilu story dekhi pine mu bohote message korise je ki hol mur friends hok mu family aro bohote khudi ase mur well wisher. So mur hoise sleep tics or problem je tu bohot agore etu puroni bemar বেমাৰ বুলিনো কি আৰু আজিকালি এটো কমন নহয় কেতিয়া কি হয় সো হেয়া দেখা পাইছে এতিয়া বিছনা ললো আৰু যেটো মই কমপ্লিট বেড ৰেষ্ট দিছে স্লিপ ডিক্সটো মই আগৰ পৰা আছিল কিন্তু কোনে নকও তাকে ভাবিছো কিন্তু কোৱাটো ভাল বুলি ভাবো জিমৰ কাৰণেও হল কিছমান জিমৰ ভুলৰ কাৰণে মোৰ ভুল নহয় ট্ৰেইনাৰৰ ভুলৰ কাৰণে হল মই ফার্স্ট যেতিয়া জয়নিং কৰিছিল জিম তেতিয়াই মই কৈ দিয়া আছিল মোৰ হেলথ ইস্যুজ খিনি যে মোৰ এটো এটো প্ৰবলেম আছে নি পেইন আৰু স্লিপ ডিক্সৰ প্ৰবলেম আছে তো হেতু হিচাপত মানে মোক ওয়ার্কআউট খিনি দিব লাগে তেওলেকে আৰু মই ফ্রন্ট বেন্ডিং মনা লিফটিং মানে কৈব পাৰো মানে আপাৰ বডি যিখিনি আছে হেখিনি মই কৰাতে নিমান মানে বেয়া নহল হেতেন সো লাস্ট মানে মই জিকিটা কৰিলু মই নকও কি কৰিলু আৰু সো হেতু কাৰণে মানে মোৰ স্পাইনত বেছি জোৰ পৰি গল সো হে স্পাইনত বেছি প্ৰেছৰ পৰা গানে কি হল মোৰ মানে বিখটো এটা ৰাইট সাইডে মানে মোৰ জুননাখন মা ঢুকাইছে হেনাখনটো মই কবই নোৱাৰো মোৰ অৱস্থা একদম ভাল নহয় পিছদিনাখনৰ পৰা মোৰ মানে পেইনটো ষ্টাৰ্ট হৈ গ'ল তাৰপিছত মই ট্ৰেইনাৰজনক ফোন কৰিলোঁ যে মই কালি এনেকুৱা এনেকুৱা কৰাৰ কাৰণে কালি নহয় মানে যোৱা পৰহি কৰাৰ কাৰণে এনেকুৱা এনেকুৱা মানে মই ডেটটো পাহৰিলোঁ তেনেকৈ কথা পাতিছিলোঁ তাৰ লগত যে কিবা এনেকৈ পেইন হয় নেকি কৈছে নহয় মেম সেইটোতো হয় বাৰু নৰ্মেলি আপোনাৰ দুই তিনিদিনত ঠিক হৈ যাব মই ভাবিলোঁ হৈ যাব পেইন কিলাৰো মই লোৱা নাই তাৰপিছত মোৰ মামাক ক'লোঁ এনেকুৱা এনেকুৱা হৈছে তই বোলে ব'ল হস্পিটেল লগালোক ব'ল কৈছে আপুনিতো কমপ্লিট বেড ৰেষ্ট লাগিব আৰু বৰ্তমান আজি এইকেইটা মেডিচিন দিছোঁ আপুনি খাই লওক তিলনিলৈকে আপোনালোকে আৰাম পাব তো সেই তিলনিলৈকে মই তেনেকৈয়ে থাকিলোঁ তিলনি পিছদিনা যেতিয়া গ'লোঁ এম আৰ আই চেম আৰ আই কৰিবলৈ দিলে চব কৰালোঁ কৰাই মেলি তাৰপিছত কৈছে আপোনাৰ স্পাইনডাল কমপ্লিট বেকা হৈ গ'ল আৰু তেতিয়াই কৈছে যে এতিয়ালৈকে চাৰ্জাৰীৰ কথা মই নকওঁ এইটো ছেকেণ্ড ষ্টেজ হয় আপুনি কমপ্লিট বেড ৰেষ্ট লওক আৰু ফিজিঅ'থেৰাপি কৰক আৰু পাৰিলে মানে এডমিট হৈ দিয়ক বুলি কৈছে তেতিয়া মানে যিখিনি ট্ৰিটমেণ্ট দিব লাগে সেইখিনি আমি কৰাই আছোঁ তো মই ক'লোঁ মইতো নোৱাৰোঁ এডমিট হ'বলৈ কাৰণ মোৰ যিহেতু মাৰ সকাম আছে তো মই সেইখিনি পূৰা কৰি আহি মেলিহে মই এডমিট হ'ব পাৰিম কৈছে ঠিক আছে তেন্তে যাওক কিন্তু মাটিত নুশুব মানে পকাত শুবলৈ মনা কৰিছিলে আৰু কিছুমান মানে গধুৰ বস্তু মানে লিফটিং চিফটিং মানে মনা কৰিছিলে হাওলা কাম মনা কৰিছিলে কিন্তু উপায় নাই ডাঙৰ জীয়েক আৰু তাতে ঘৰত কোনো নাই লাগিবলৈ ভণ্টিও কেঁচুৱা আৰু মই আৰু মামীয়ে সকলো কৰি আছোঁ সেইবোৰ আগৰ ভিডিঅ'ত দেখা পাইছে পাপাও গা ভাল নহয় ভণ্টিও গা ভাল নহয় ভাইটিটো আৰু সেইটোতো নোৱাৰে নাপায়ো এই তেনেকৈ লাগি মেলি বেছি কৰি দিলোঁ কৰাৰ কাৰণে আৰু প্ৰেছাৰ পৰি গ'ল আৰু প্ৰেছাৰ পৰাৰ কাৰণে কি হ'ল আহি যোনদিনাখন মানে মই 4 তাৰিখে ফুচুৰ যোনদিনাখন অন্নপ্ৰাশন আছিলে সেইদিনাখন যোনদিনাখন আহিছোঁ গাড়ীতে মানে মোৰ অৱস্থা বেয়া হৈ গ'ল মই হাত ভৰি একো লৰচৰ কৰিব নোৱাৰোঁ মানে মানে এইখন হাত দেখিছে নহয় মোৰ ফুলি অৱস্থা নাই আৰু এইখন হাতখন আপুনি দেখিলে গম পাব একো নাই হোৱা আৰু এতিয়াতো ভিডিঅ'ত আপুনি ইমান গম নাপায় মোৰ ভৰিটো পূৰা নীলা নীলা হিৰ নিচিনাকৈ ওলাই গৈছে তাৰপিছত লগালগ মোক এডমিট কৰিলে জ্বৰ 1, 2, 3 তাৰপৰা ডক্টৰে তেতিয়া লাষ্ট কৈছে এতিয়াতো এইটো নিউৰ' চাৰ্জনৰ লগত কথা পাতিব লাগিব মে বি এইটো চাৰ্জাৰীও হ'ব পাৰে মইতো ভয় খাই গৈছোঁ তাৰপৰা তেনেকৈ এডমিট কৰি চেলাইন টেলাইন দিয়াৰ পিছত কিবা ইনজেকশ্যন দিলে ভাল পালোঁ এতিয়া মেডিকেশ্যনত আছোঁ আৰু কমপ্লিট বেড ৰেষ্ট দিছে মোক 7 ডেইজ আৰু দুদিন বাকী আছে তাৰপিছত মোক চেকআপত মাতিছে লাষ্ট চেকআপত মই গ'লেহে গম পাম যে মোৰ চাৰ্জাৰী কৰিব লাগিবনে নালাগে চ' সেয়াই কথা সেইকাৰণে আপোনালোকক জনালোঁ কথাটো যিহেতু আপোনালোকে মোৰ এটা ধুনীয়া সৰু পৰিয়াল আৰু প্ৰতিটো কথাই মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ তো সুখ হওক দুখ হওক কেলেনো শ্বেয়াৰ নকৰিম মই এইখিনি কথাও আপোনালোকক জনালোঁ আৰু এওঁ যোৱাকালি গ'ল মোৰ লগতে আছিলে উপায়টো নাই চাকৰি যাবই লাগিব পৰহিলৈ আহি আছে আকৌ তেওঁ ছুটিলৈ আহিব লাগিব কাৰণ মোৰ ট্ৰিটমেণ্টৰ কাৰণে মই হয়তো বাহিৰত যাবলগীয়া হ'ব পাৰে এতিয়া যোৱা কথা ভবা নাই প্ৰথমতে ইয়াতে ট্ৰিটমেণ্ট কৰি লওঁ যদি ভাল পাওঁতো ভালেই কথা যদি নাপাওঁ তেতিয়াহ'লে বাহিৰত যাবই লাগিব আৰু তেওঁৰো গাটো ভাল নহয় আৰু আজি আহি আছে বহুত দিনত মানে মা ঢুকোৱাৰ পিছত পাপাই মোক খবৰ ল'বলৈ আহিছে ভণ্টি মোৰ জোঁৱাই ভাইটিহঁত চব আহিছে ভাবিছোঁ একেলগে ভাত এসাঁজ খাওঁ আমি গোটেইকেইটা লগ হোৱাও নাই আৰু ভণ্টি বিহু পিছত যামগৈ বুলি কৈছে সেইটোও দুখ লাগি আছে ভণ্টিয়ে কৈছিলে যে পাপাক লগত লৈ যাওঁ কিন্তু পাপাই একমাহ নোহোৱালৈকে মানে ঘৰেই নাযাওঁ বুলি কৈছে সেয়াই ব'লক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু মোৰ হেল্পাৰ এজনী আছে মানে লৈছোঁ আৰু ঘৰৰ নিচিনাই আমাৰ তাই ৰাতিপুৱা 6টা বজাতে আহে চব খানা পিনা বনোৱা মেলা তাইয়ে কৰে মোৰ ল'ৰা চাইছে ঘৰ চৰ ঠিক ঠাক চব তাই কৰিছে তথাপি মই আপোনালোকে দেখা পাইছে মইতো এনেকৈ পৰি থকা মানুহ নহয় তো বহুতে ভাবিছে চাগে কি হ'ল মই ৰেচিপিও দিব পৰা নাই ভালকৈ ভিডিঅ' এটাও কৰিব পৰা নাই খালি মাৰ মেমৰি হিচাপে সেই ভিডিঅ'টো কৰিলোঁ
আৰু বহুত জৰুৰী আছিলে কাৰণ মই এই মোমেন্টছখিনি মই কেতিয়াও হেৰুৱাব নিবিচাৰোঁ সো সেইকাৰণে মই কেপচাৰ কৰি ৰাখিলোঁ আৰু আজিও এই ভিডিঅ'টো মই কেপচাৰ কৰি ৰাখিব বিচাৰিছোঁ কাৰণ ভণ্টি দুদিনৰ পিছত যাবগৈ বহুত দূৰলৈ তাই বেংগালোৰত থাকে বেয়াও লাগিব আহিব কিন্তু এতিয়া নহয় দুদিনমানৰ পিছত আহিব আৰু তাই কেঁচুৱা হোৱাৰ পৰা বেছেৰি যাবলেই পোৱা নাই মা গা বেয়া হ'ল কিবা হ'ল সেই তেনেকুৱা কথা এতিয়া আহিছে তেহে ভণ্টিহঁত গৈছে বজাৰ গৈছে মোকো লগ ধৰিছিলে মনো কেনেকৈ যাম কৈছোঁ মই তই কেঁচুৱাই চাবিনে মোক চাবি তো সেইকাৰণে আৰু এতিয়া আমাৰ বাইদেউগৰাকীয়ে খানা পিনা বনাই আছে কি কি খানা বনাইছে মই দেখাইছোঁ পাপা আছে হেলথ চিটিত দেখাই আছে পাপাৰ মানে হেলথ চেকআপ এটা কৰাইছে কাৰণ হাৰ্টৰ পেচমেকাৰ লগোৱা আৰু মই একো এইখন হাতটো মই একো কৰিবই নোৱাৰোঁ ইভেন মোৰ কাপোৰ কানিও মানে এতিয়া মানে বেলেগে পিন্ধাই দিবলগীয়া হৈছে আৰু গা চাও ধুৱাই দিবলগীয়া হৈছে সেয়াই চ' প্ৰতিটো কথা আপোনালোকক শ্বেয়াৰ কৰোঁ যেতিয়া এইখিনি কথানো কেলৈ শ্বেয়াৰ নকৰোঁ ব'লক তেন্তে আৰম্ভ কৰোঁ আৰু মই লাহে লাহে এতিয়া উঠোঁ কাৰণ কিমান পৰি থাকিম বিচনাত পৰি থাকিবলৈও মোৰ অশান্তি লাগে আৰু ব'লক তেন্তে এয়া দেখা পাইছে ন ব'লক এইফালে বাইদেউ খানা বনাব লাগিছে কি বনাইছে আৰু এইফালে হ'ল আমাৰ গীতাবা খাচী মাংস আৰু চিকেন আৰু কি কি বনাই নাজানো কিন্তু বহুত খানা বহুত টেষ্টি বনায় দেই বহুত টেষ্টি বনায় এনেতো মোৰ বেয়া লাগিছে মানে মই বনাব পৰা নাই মই যে এনেকে থকা মানুহ নহয় তাই বনাইছে মই দেখাইছো ৰ'ব কি কি বনাই আছে এইফালে হ'ল চিকেন তাই তেতিয়ালৈকে খানাটো বনাওক আৰু মই আপোনালোকক লৈ গৈ আছোঁ এতিয়া মোৰ আৰু স্পেচিয়েল ফ্ৰেণ্ড এজনী আছে দেখাইছোঁ কোন হয় স্পেচিয়েল ফ্ৰেণ্ড মোৰ বলক এইজনী হ'ল মোৰ স্পেচিয়েল কোৱালি উইনি হাই উইনি এইজনী বহুত বদমাছ তাই মানে মই যদি দৰ্জা লক কৰি থৈ দিওঁ ন মানে হুক নহয় মানে যদি দৰ্জাখন এনেই লক কৰি দিওঁ তাই লকটো খুলি গুচি আহে মোৰ ঘৰলৈ ইমান বদমাছ মানে মোৰ যে এক দেখিলে যে মানে আমাৰ এক্সট্ৰাৰে মনত পৰে সিহঁত দুটাটো বাপেকে চাই আছে বাৰু এই মানে আমাৰ অ'নাৰৰ ডগ হয় আৰু তাই মানে মোৰ লগত ইমানেই ভাল পায় মানে মোৰ লগত ইমানেই ফেমিলিয়াৰ মানে মোৰ ইয়াতে বেছিভাগ থাকে মানে মোৰ ঘৰ মানে মোৰ ঘৰ মোৰ বেডৰুমলৈকে আহি যায় তাই পূৰা চিনি পায় তাই আৰু এইফালে আহি পাই গ'ল সিহঁতি ভণ্টিহঁত যিটো কামৰ কাৰণে গৈছিলে সেইটো নহ'লে ডায়মণ্ড কিনিবলৈ গৈছিলে তাই কিন্তু কি হ'ল আজি বেড লাক আজি কিবা কাৰিকৰ ডে নেকি বন্ধ বন্ধ আৰু সেইফালে আমাৰ যোৱাই দিদি চাবি দে দিয়া উচকো দে দিয়া অ' ঘটকো দে দিয়া পুটু এইটো পুটু জলপান খাব এতিয়া আমাৰ কুচুকলি ন খাব ন কুচুকলি জলপান খাব ন অ' খাম বুলি কৈছে জলপান খাম বুলি কৈছে খাম বুলি কৈছে খাবা জলপান খাবা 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 এই হাঁহি চোৱা ক'ত যোৱা তুমি ক'ত যোৱা কুচু ভাইটি পাপাই বেয়া পায় তথাপিও পাপাক দেখাই দিছোঁ হাই এটা কৰি দিয়া পাপাই সদায় হাই এটা কৰি দিয়া মা নাই তথাপিও পাপা দেখিছে ন পাপা আজি মানে হেলথ চেকআপ এটা কৰাইছে ই চি জি আৰু এইফালে পাপা বেষ্ট ফ্ৰেণ্ড পবিত্ৰ আংকল চবকে খানা পিনা দিয়া হৈ গ'ল আৰু মই এতিয়া খোৱা নাই মই আৰু ভাইটি খাবলৈ বাকী আছোঁ আৰু ভাইটিয়ে খাই আছে মানে ময়ো লৈ লৈছোঁ আৰু সৰুটো গা ধুই আছে দিদি অলপ দেৰি কাৰণে গৈছে আৰু তো গাইজ আমাৰ খোৱা বোৱা ডান আৰু এতিয়া মই খেলি আছোঁ ফুচুৰ লগত এয়া দেখা পাইছে ফুচু পূৰা এতিয়া অ' কথা পাতিছে দেখিছে পাপা গ'ল পাপা হেলথ চিটি গৈছে আকৌ লাষ্ট চেকআপ এটা আছে ই চি জি কৰাব আছে কিবা কিবি কৰাব আছে সেয়া গৈছে আৰু ভণ্টি ভাইটিহঁত আছে তেহেঁতি চাহ তাহ খাই আছে আৰু মই এয়া বিচনাত বিচনা এতিয়া যেতিয়ালৈকে চেকআপ নহয় এইফালে ফুচুৰ লগত খেলি আছে এয়া কৈছোঁ বোলে আৰু এতিয়া সিহঁতক যাব টাইম হৈ গ'ল আৰু মই এইফালে বাই দিবলৈ মই বেলকনিত ৰখি আছোঁ তলত সিহঁত ৰখি আছে বাই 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 বাইও দিব ন
just take a breath and take it deep.